ৱেলকাম বেক কানাডা ৰেডিঅ' য'ত আমি আলোচনা কৰিম আজি আমাৰ ক্ৰীমেথৰীয়া মানে সমাধিস্থল আৰু মেম'ৰিয়েলছ অফ ফেমাছ পিপল ইন ইণ্ডিয়া এণ্ড দ্য ৱৰ্ল্ড কিছুমান মানুহৰ মানে ক'ত তেখেতক সমাধি দিছে সেইটো আহে কেতিয়াবা তো তাৰ বিষয়ে আমি অলপ চাই লওঁ কোন কেনেকুৱা অসমৰ ছৰি ভাৰতৰ আৰু ভাৰতৰ বাহিৰৰ ঠিক আছে তো আমাৰ দিছে সমাধিস্থল মহাত্মা গান্ধীৰ যিটো সমাধিস্থল মহাত্মা গান্ধীৰ সমাধি সমাধিস্থলটো ক'ত আৰু কি বুলি কয় ৰাজঘাটত আছে ৰয়েল ষ্টেট লাল বাহাদুৰ শাস্ত্ৰী বিজয় ঘাট দেলহি ভিক্টৰী প্লেট প্লেটফৰ্ম চৌধুৰী চৰণ সিং আমাৰ পিয়াম আছিলে কিষাণ ঘাট দেলহি ফৰ্মাৰ্চ প্লেটফৰ্ম ৰাজীৱ গান্ধী বীৰভূমি দেলহি আহে কেতিয়াবা লেণ্ড অফ ব্ৰেভ বুলি কোৱা হয় জৱাহৰলাল নেহৰু শান্তিবন দেলহী গাৰ্ডেন অৱ পিচ ইন্দিৰা গান্ধী তেখেতকত সমাধিষ্ট কৰা হৈছিলে শক্তিস্থল দেল্হী প্লেচ অফ পাৱাৰ সঞ্জয় গান্ধী শান্তিবেন দেলহী मुरारजी देसाई अभय घाट आहमेद शर्मा शर्मा लैंड ऑफ ड्यूटी राजेंद्र प्रसाद महाप्रयाण घाट पटना महात्मा गांधी राजघाट लाल बहादुर शास्त्री विजय विजयघाट चधुरचरण सिंह किसान घाट राजीव गांधी वीरभूमि जवाहरलाल नेहरू शांतिवन इंदिरा गांधी शक्ति स्थल संजय गांधी शांति शांतिवन मौजित दसाई अभय घाट शंकर दयाल शर्मा कर्मभूमि नजेन्द्र प्रसाद महाप्रयाण घाट पाटना तार पास आम गुलजारीलाल नंद नारायण घाट आर के नारायण उदयभूमी दिल्ली पी भी राव पी भी घाट বুদ্ধ পূৰ্ণিমা পাৰ্ক বি আৰ আম্বেদকাৰ চৰিত্ৰা ভূমি দাদত কৃষ্ণকান্ত ভাইচ প্ৰেছিডেণ্ট আছিলে নিগম ভোট ঘাট গাই জ্ঞানীজেইল সিং প্ৰেছিডেণ্ট আছিলে আমাৰ একটা স্থল দেলহী প্লেচ অফ ইউনিটি বুলি কয় জগজীৱন ৰাম ডিপুটি পি এম আছিলে চমতা স্থল স্থল হ'ব লাগিছিলে এক্সোৱেলি প্লেচ অফ ইকুইটি দেৱীলাল ডিপুটি পি এম আছিলে চং সংহাৰ্ষ শেংখৰস্থল তাতে প্লেচ অফ ষ্ট্ৰাগল যে আমাৰ চন্দ্ৰশেখৰ পি এম জনায়ক বুলি কোৱা হয় আৰু ষ্টল দ্য প্লেচ অফ পিপলছ ডাৰ আৰু ইন্দৰ কুমাৰ গুজৰাল পি এম স্মৃতিস্থল প্লেচ অফ ৰিমেম্বাৰঞ্চ ঠিক আছে তো আমি অলপ আউটচাইড ৱৰ্ল্ডৰ যদি চাব যাওঁ আউটচাইড অফ ইণ্ডিয়া তেতিয়াহ'লে কি হয় আমাৰ মাডাৰ টেৰেচা কলম্বেৰী এট লাল পাৰ্ক আৰু আলবাৰ্ট আইনষ্টাইন এলবাৰ্ট আইনষ্টাইন ইউনিভাৰ্চিটি মেডিকেল চেণ্টাৰ ইন প্ৰিন্সেণ্টন প্ৰিন্সেতন ঠিক আছে প্ৰিন্সেন প্ৰিন্স্বেটন এইটো হ'ল আলবাৰ্ট আইনষ্টাইনৰ আৰু মাডা টেৰেছাৰ কৰা হয় কলম্বেৰী এট লা লোমা পাৰ্ক যা আউটচাইড ইণ্ডিয়াৰ কিছুমান ফেমাছ মানুহ ব্যক্তি মানুহ নহয় এক্সোৱেলি মানে মানুহেই হয় কিন্তু মানে সন্মান হিচাপে তুমি আমাতকৈ বহুত জানেতো তো এইখিনিয়ে আছিলে আমাৰ ইম্পৰ্টেণ্ট কিছুমান আহিব পাৰে ইয়াৰ ভিতৰতো জানি থোৱাটো ভাল লাগিলে চেঞ্চে মাৰি ল'ব পাৰে আপোনালোকে থেংক ইউ